নমস্কাৰ, আজি কবিতাৰ শিৰোনাম অৰ্থলোভী বন্ধু। হেৰা বন্ধু, কিহৰ ইমান খৰখেদা? খালে দুঙে জাবৰে জোঁথৰে কিয় দৌৰিছা? টকাৰ বাবেনে? জানানে টকা কিয় লাগে বন্ধু? টকা লাগে জীয়াই থাকিবলৈ, টকা লাগে পিন্ধিবলৈ, টকা লাগে জীৱন সজাবলৈ। কিন্তু তুমি কি কৰিলা? টকা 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 টকাৰ পাছত দৌৰি থাকোঁতে তুমি চোন জীৱনেই শেষ কৰিলা। কি কৰিবা টকাৰে? টকাৰে সমাধি সাজিবা নে স্বৰ্গৰত? আচলতে তুমি গমেই নোপোৱা, তুমি পথভ্ৰষ্ট হ'লা। তুমি টকাৰ পাছত নহয়, তুমি দৌৰি আছা মৃত্যুৰ পাছত। হয় বন্ধু, জীৱনত টকা লাগে, সেইবুলি কি টকাৰ পাছত দৌৰি দৌৰি জীৱন শেষ কৰি দিবা? ভুল, সেয়া ভুল। টকাৰ পাছত দৌৰি জীৱন শেষ নকৰিবা। জীৱনত টকাৰ অবিহনেও পাবলগীয়া বহুত আছে। টকা জীৱন, জীৱন টকা, টকাৰ হলে মূল্য আছে। জীৱন কিন্তু অমূল্য ভাই, জীৱন এবাৰেই পাবা, দুনাই নহয়। ধন্যবাদ। কবি শ্ৰী সৌৰভ মুদৈ।